रंधनकर्मी प्रतिबादर उत्ताल गहपुर खंड प्राथमिक शिक्षा विषयार कार्यालय मध्याह्न भोजन आँचनिक व्यक्तिगत खंड गतई दियार विरुद्धे और रंधनकर्मी दरमहा बृद्धिर दाबीत आज गहपुर महकुमार मध्याह्न भोजन रंधनकर्मी सकले गहपुर खंड प्राथमिक शिक्षा विषयार कार्यालय एक विक्षोभ कार्यसूची पालन करे। महकुमा विभिन्न विद्यालय कर्मरत शताधिक रंधनकर्मी हाथ बेनार फेस्टून लय विभिन्न स्लोगानेरे गहपुर नगर माजेरे प्रतिबादी समदल उलियाई लय खंड प्राथमिक शिक्षा विषयार कार्यालय उपस्थित हो चौहदत उत्तप्त परिस्थिति सृष्टि करे। आनहाते रंधनकर्मी सकलर ए दाबी समूह पूरण नकरिले अहोमर एक लाखतकै अधिक रंधनकर्मीये अनागत दिनत चलित सरकारक भूत निदियार हुंकार प्रदान करे। 2005 চনৰ পৰা প্ৰত্যেক স্কুলত দুগৰাকী ৰন্ধনকৰ্মীয়ে ৰন্ধন কৰি হাজাৰ বিজাৰ ল'ৰা ছোৱালীক আহাৰ যোগোতাই আহিছোঁ। সেইমৰ্মে আমাক চৰকাৰে মজুৰি দিয়া নাই আৰু যিটো টকা আমাৰ 2009 চনত 1000 টকা দিছিলে সেইটো এতিয়া 2017-18 চনত 1500 টকা এটা এলাউ কৰি 3 মাহ দি আমাক সেইটো ধনো বন্ধ কৰি দিলে। গতিকে আজি ইমান দুখীয়া মহিলাখিনিয়ে পথাৰ ঘৰ এৰি দুপৰীয়া আহাৰ বনোৱা টাইমটো 9 বাজিৰপৰা 2:30 বজালৈকে আমি স্কুলত খাটি থাকোঁ। অন্য হাজিৰা কৰিবলৈ আমাৰ মহিলাসকলে সুবিধা নাপায়। সেয়েহে আপোনালোকৰ চেনেলৰ জৰিয়তে আমি শিক্ষামন্ত্ৰী তথা অসমৰ মুখ্যমন্ত্ৰী ইমান ডাঙৰ ডাঙৰ আঁচনি লৈ সকলো মহিলাকে দি আছোঁ। আমাৰ এই মহিলাখিনিক তেওঁলোকে যদি চকু মেলি চায় আৰু এতিয়া চাওক অৰুণোদয় আঁচনি বুলি এটা আঁচনি চলাই আমাৰ এইখিনি মহিলাৰ বাহিৰে যিখিনি মহিলা দুখীয়া মহিলা বুলি দি আছে সেই সকলেতো ঘৰত বহি 1000 টকা পাই আছে। আমি সেইখিনি পোৱাত আপত্তি নকৰোঁ, নাই কৰা, কিন্তু আমাকো দিয়ক চৰকাৰে। আমি কি ভোট দি চৰকাৰ জিকোৱা নাই নেকি? আৰু আমাৰ 1,18,000 কিমান ৰন্ধনকৰ্মী আছে। আজি আমি কৈ দিছোঁ চৰকাৰক আমি অহা যিখিনি ইলেকশ্যন হয় আমি সেইখিনি আমি বহিৰাগত বুলি ভাবিছোঁ। যদি আমাৰ চৰকাৰক আমি ভোট দি জয়যুক্ত নকৰোঁ বুলি আজি আমি একমত হৈছোঁ। চৰকাৰ এইটোৱে আহ্বান জনাম আমি, আমাৰোতো ঘৰ সংসাৰ আছে, আমাৰো ল'ৰা ছোৱালী আছে। আমি দিনৰ দিনটো ৰাতিপুৱা 9 বজাৰপৰা আমি 2:30-3 বজালৈ স্কুলত খাটিব লগা হয়। সেই অনুপাতত যদি আমাক মাত্ৰ টকা 1000 মাননি দিয়ে আমি কেনেকৈ চলিম, আমাৰ ঘৰখন কেনেকৈ চলাম বাৰু? কম দুখৰ বিষয় নে? মাহিলীটো ৰেগুলাৰ নহয়েই, 4-5 মাহত কোনোবা মাহত মানে 1000 টকা এটা সোমোৱাই দিয়ে। সেই 1000 টকাৰে জানো আমি ঘৰ সংসাৰ চলাব পাৰোঁ আৰু। আপোনালোকেওতো চিন্তা কৰি চাওক, আমাৰোতো মাননি বুলি কিবা এটা আছে নহয়, আমাৰোতো ঘৰ সংসাৰ আছে। গহপুৰৰ পৰা প্ৰণৱজ্যোতি পাটগৰি ৰিপৰ্ট, নিউজ নেক্সট।